নমস্কাৰ অপহৰণৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ অসম অৰুণাচল সীমান্তৱৰ্তী জাকুনত সংঘটিত হৈছে এক চাঞ্চল্যকৰ অপহৰণ কাণ্ড হিমালয় চাহ উদ্যোগৰ এগৰাকী কৰ্মচাৰীক নিশা অপহৰণ নিশা 10 বজাত এখন বাহনত অহা কেইবাজনো অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দলে গৌতম বসুমতাৰী নামৰ মোহৰিজনক অপহৰণ কৰি লৈ যায় নিশা কলঘৰৰ পৰা গৌতম বসুমতাৰী নামৰ মোহৰিজনক বাহিৰলৈ মাতি আনে অস্ত্ৰধাৰী দলটোৱে লগে লগে গৌতম বসুমতাৰীক গাড়ীত উঠাই ঘটনাস্থলীৰ পৰা পলায়ন কৰে সাতজনীয়া অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দলটোৱে সাতজনীয়া এটি অস্ত্ৰধাৰী উগ্ৰপন্থী দলে অপহৰণ কৰি তিৰাপলৈ নি অতিক্ৰম কৰি অৰুণাচল হৈ ম্যানমাৰৰ দিশে গতি কৰিছে জাগুনৰ ৰাধা চেতিয়া নামৰ এজন ব্যৱসায়ীৰ নামত আছে চাহ উদ্যোগটো গৌতম বসুমতাৰীৰ অপহৰণৰ আঁৰত আলফা স্বাধীন জড়িত থকাৰ সন্দেহ কৰা হৈছে অৱশ্যে এতিয়ালৈকে অপহৰণৰ সন্দৰ্ভত কোনো ধৰণৰ মন্তব্য দিয়া নাই আলফা স্বাধীনে ইপিনে খবৰ দিয়াৰ পিছতো ঘটনাস্থলীত আৰক্ষী উপস্থিত নোহোৱাৰ অভিযোগ উত্থাপিত হৈছে ৰাতি 10:30 বাজিছে আৰু আমি ডিউটি কৰি আছিলোঁ ভিতৰত তো কোনফালদি আহিলে নাজানো পাঁচ ছজনমান আহিছে আৰু আহি পেলাই ভিতৰত সোমাইছে তো প্ৰথমে আমি ফৌজি বুলি ভাবিছিলোঁ ইণ্ডিয়ান আৰ্মি বুলি ভাবিছিলোঁ মানে পুৰা ইণ্ডিয়ান আৰ্মি ড্ৰেছতে আহিছে তেওঁলোক তো আহিয়ে মানে প্ৰথমে মোক দেখি মাতিলে তো মাতি মেলি ওচৰলৈ মাতিলে ওচৰলৈ মাতাৰ পিছত মানে মোবাইলটো দে বুলি ক'লে মোবাইলো দিলোঁ ক'লে পিছত লকটো খুলি বুলি ক'লে তো লকটো খুলি দিলোঁ খোলাৰ পিছত মোবাইলটো ফ্লেমত মাৰি কৰি থৈ দিলে তাৰপিছতে অকণমান আমাক বাহিৰলৈ ওলাই বুলি ক'লে বাহিৰলৈ ওলাই আহিলোঁ বাহিৰলৈ অহা ওলাই অহাৰ পিছত কৈছে তহঁতি ইয়াতে থিয় হৈ থাক লৰ ছোৱালী কবি লৰ ছোৱালী গুলি মাৰি দিম সেনেকৈ বুলি কৈছে আমাক ভয়তাছে আমাক ভয় লাগিছে তাৰ অলপ পিছতে আমাৰ বাহিৰত আৰু এজন চিকিউৰিটি দাদা এজন আছিলে তো দাদা ওচৰলৈ গ'ল তো দাদা ক'লে মহিৰুম কোনটো হয় তেখেতে দেখাই দিলে মহিৰুমটো আৰু তেখেতৰ নাম আছিলে গৌতম বসুমতাৰী তো তেখেতে শুই আছিলে শুই থকা অৱস্থাত তেখেতক উঠালে তো উঠা তেখেতক উঠাওঁতে বাহিৰত তাক বাহিৰৰ পৰা ওলাই আনোতেই সেইখিনি সময়ত আমাৰ মেজৰ ছাৰ আহি পাইছেহি মেজৰ ছাৰ আহি পাওঁতে গেটৰ মুখত পাইছে তো মেজৰ ছাৰক লগ ধৰিলে তো দুজনকে ঠেলা আছা দি কৰি মেলি কোনফালদি লৈ গ'ল গম নাপালোঁ দুইজনকে লৈ গৈছিলে আৰু মেজৰ ছাৰৰ পিছত উভতি আহিলে তেখেতক এৰি দিলে তেখেতৰ অলপ গাটোবোৰ ভাল নহয় চুগাৰ হাই প্ৰেছাৰ তেনেকুৱা আছিলে তো খুচিয়াব নাই বৰ ভালকৈ তেখেতক এৰি দিলে আৰু সিজন গৌতম বসুমতাৰী বুলি কৈ তেখেতক লৈ গুচি গ'ল আমি ফোন যোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক ৰীণা কাকতি গগৈৰ সৈতে ৰীণা আপডেট কি হয় প্ৰিয়ংকা যিহেতু ক'ব লাগিব অসম অৰুণাচল সীমান্তৱৰ্তী যিহেতু তিনিচুকীয়া জিলাৰ জাকোন অঞ্চলত বহুত বিৰতিৰ পাছত পুনৰে চাঞ্চল্যকৰ অপহৰণ কাণ্ড সংঘটিত হৈছে যিটো ৰাধা চেতিয়া মালিকাধীন চাহ ফেক্টৰী এছ ফেক্টৰীত যোৱা নিশা 10 বজাত 6-7 জনীয়া এটা অস্ত্ৰধাৰী দলে সেই ফেক্টৰীটোত প্ৰৱেশ কৰে আৰু তাতে কৰ্মৰত মহৰী গৌতম বসুমতাৰীক যিটো অপহৰণ কৰি লৈ যায় ইতিমধ্যে জানিব পৰা অনুসৰি প্ৰথমতে সেই অস্ত্ৰধাৰী দলটোৱে প্ৰৱেশ কৰি সেই গৌতম বসুমতাৰীৰ লগতে তাতে কৰ্মৰত যিজন মেনেজাৰ সেই মেনেজাৰজনকো লৈ গৈ কিন্তু যিহেতু সেই যি ফেক্টৰীটো নিচেই কাষতে লাগি থকা তিৰাপ নৈ সেই তিৰাপ নৈলৈকে তেওঁক লৈ গৈ তাৰ পৰা মেনেজাৰজনক তাৰ পৰা উভতাই পঠিয়াই কিন্তু যি মহৰী গৌতম বসুমতাৰী তেওঁক যিহেতু লৈ অৰুণাচলৰ সেই গভীৰ বনাঞ্চলৰ মাজলৈ গুচি যোৱা বুলি ইতিমধ্যে আমি জানিব পাৰিছো আৰু উক্ত ঘটনাক লৈ আজি দেখা গৈছে পুৱাৰ ভাগৰ পৰা এক চাঞ্চল্য সৃষ্টি হৈছে কিয়নো তিনিচুকীয়া জিলাৰ যিজন এছ পি তেওঁ আহি উক্ত স্থানত উপস্থিত হৈছে আৰু চৌদিশে যদি তেওঁলোকে তন্ন তন্নকৈ তদন্ত অব্যাহত ৰাখিছে কিন্তু গৌতম বসুমতাৰী যিহেতু সেই ফেক্টৰী মহৰী হিচাপে কৰ্মৰত আছিল তেওঁ যিটো অৰুণাচলৰ খাৰচাঙত ঘৰ বুলি আমি জানিব পাৰিছো কিন্তু বৰ্তমানলৈকে এই গৌতম বসুমতাৰীক উদ্ধাৰ কৰিবলৈ আৰক্ষী দল সক্ষম হোৱা নাই কোনে কি কাৰণত এই যি অপহৰণ কাণ্ড সংঘটিত কৰিলে ইয়াক লৈ এক ৰহস্যৰ আৱদ্ধ যদিও আছে কিন্তু তিনিচুকীয়া জিলাৰ এছ পি ইতিমধ্যে উক্ত স্থানত উপস্থিত জানিবলৈ দিছে যে আলফা স্বাধীনে সংঘটিত কৰিছে এই অপহৰণ কাণ্ড কিন্তু কি কাৰণত এই অপহৰণ কাণ্ড সংঘটিত কৰিলে বা কিবা ধন দাবী পত্ৰ এই ক্ষেত্ৰত কোনো ধৰণৰ তেওঁলোকে স্পষ্টভাৱে সাংবাদিকক জানিবলৈ দিয়া নাই পৰৱৰ্তী পৰ্যায়ত এই বিষয়ে সকলো তথ্য যিহেতু তেওঁলোকে জানিবলৈ দিব বুলি তিনিচুকীয়া জিলাৰ যিজন আৰক্ষী অধীক্ষক তেওঁ জানিবলৈ দিছে ইতিমধ্যে প্ৰিয়ংকা আৰু উক্ত অঞ্চলটোত চৌদিশে এতিয়া দেখা গৈছে তিনিচুকীয়া জিলাৰ আৰক্ষী প্ৰশাসনে তন্ন তন্নকৈ তেওঁলোকৰ যি তদন্ত অব্যাহত ৰাখিছে প্ৰিয়ংকা হয় ৰীণা যিহেতু দুজনক লৈ যোৱা হৈছিলে আৰু এজনক পঠিয়াই দিয়া হৈছিলে আৰু যেতিয়া এজন ঘূৰি আহিলে তাৰপিছত তেওঁ কিবা কথা প্ৰকাশ কৰিছে নেকি যে কি কথা বতৰা হৈছিলে তেওঁলোকৰ মাজত বা তেনেকুৱা নিজৰ মাজত কেনেকৈ লৈ গৈছিলে বা কি কৰিছিলে হয় প্ৰিয়ংকা যিহেতু আমি যিজন মেনেজাৰক তেওঁক ঘূৰাই পঠিয়াইছিলো আমি তেওঁৰ সৈতে সাক্ষাৎকাৰ ল'বৰ বাবে যথেষ্ট চেষ্টা চলাইছিলো কিন্তু তেওঁ যিহেতু এটা এনেকুৱা এটা মুহূৰ্তৰ পৰা যোৱাকালি নিশা ঘূৰি আহিছে তেওঁ যিহেতু মানসিকভাৱে ভাঙি পৰিছে কোনো ধৰণৰ তেওঁৰ মুখেৰে মন্তব্য যিটো সাংবাদিকৰ আগত দিবৰ বাবে তেওঁ ইচ্ছুক নহয় তেওঁ সকলোকে হাতযোৰ কৰিছে যে বৰ্তমান তেওঁক কোনো প্ৰশ্ন নকৰিবৰ বাবে কাৰণ এনেকুৱা এটা মুহূৰ্ত নিশা তেওঁক তিৰাপনৈৰ কাষলৈকে লৈ গৈছিল তাৰপিছত তেওঁ ঘূৰাই পঠিয়াইছিল আৰু এই মুহূৰ্তলৈকে তেওঁ কোনো ধৰণৰ মতামত আমাৰ আগত প্ৰকাশ কৰা নাই প্ৰিয়ংকা পৰৱৰ্তী পৰ্যায়ত এই যি তথ্য এই তথ্য আমি যিহেতু প্ৰকাশ কৰিবলৈ সক্ষম হ'ম ধন্যবাদ জনাইছো ৰীণা আপোনাক
গৌতম বসুমতাৰী নামৰ যিজন কৰ্মচাৰী আছিল সেই কৰ্মচাৰীজনক সেই স্থানৰ পৰা তেওঁলোকে লৈ গৈছে আৰু বৰ্তমান ইয়াকে লৈ তদন্ত অব্যাহত আছে। আৰু সেই সময়ত যিজন প্ৰত্যক্ষদৰ্শী যুৱক আছিল ফেক্টৰীটোত তেওঁৰ মুখেৰে আমি কিছু কথা জানিবলৈ চেষ্টা কৰিম। কি কৈছিলে আচলতে সেই যোৱাকালি নিশা ইয়াত যিহেতু ছজনীয়া বা সাতজনী এটা দল ইয়াত প্ৰৱেশ কৰা বুলি চি চি টিভি ফুটেজত দেখা গৈছে, আৰু এই ক্ষেত্ৰত আপুনি কি ক'ব? মই যোৱাকালি 10:30 বাজিছে সময়টো, তো সেইখিনি সময়তে মই ভিতৰত আছিলোঁ, ভিতৰৰ পৰা বাহিৰলৈ ওলাই আহিছিলোঁ। তো দুজন ভিতৰৰ ফালৰ পৰা এইফালৰ পৰা গৈ আছিলে বাইৰ ফালৰ পৰা, তো মই এইফালৰ পৰা আহোঁতে চাইছোঁ ইণ্ডিয়ান আৰ্মি নিচিনা লাগিছে, কিবা চেকিনত আহিছে নেকি, ফৌজি ড্ৰেছত আছিলে। তো আহি পেলাই মাতিলে ওচৰত, ভাইটি এফালে এফালে বুলি ক'লে, তাৰপিছত আহিলোঁ, তাৰপিছত এই মোবাইল আছে নাই ক'লে, অঁ মোবাইলটো আছে, তাৰপিছত মিডিয়া মোবাইল দিয়া বুলি ক'লে, মোবাইলটো দিলোঁ, তাৰপিছত লক খুলি দিয়া বুলি ক'লে, মই লকটো খুলি দিলোঁ, খোলাৰ পিছত এই ফ্লাই মোড মাৰি ছুইচ অফ কৰিলোঁ মোবাইলটো। তাৰপিছৰ পৰা আমি ভিতৰত যিমানকেইজন কাম কৰি আছিলোঁ চব আটাইকেইজনক ওলাই কিনি আমাৰ ইয়াতে বাহিৰত থিয় কৰাই থৈ দিলে। থিয় কৰাই কৈছে তহঁতি ইয়াৰ পৰা অকণমান লৰচন নকৰিবি, নহ'লে মাৰি দিম এনেকৈ বুলি কৈছিলে। কেইজনী অহা দেখা গৈছিলে? এনেওতো সঠিক মই ক'ব নোৱাৰিম, 4-5 হ'ব লাগে, মইতো ভিতৰত দুজন লগ পাইছিলোঁ। মানে প্ৰথমতে দুজনকে লৈ গৈছিলে? হয়, ভিতৰত পলাইছিলোঁ, আমি ইয়াত থিয় হৈ আছিলোঁ, তাৰপিছত আমাৰ বাহিৰত এজন দাদা এজন আছিলে, চিকিউৰিটি দাদা। প্ৰথমতে কাকাক লৈ গৈছিলে? কাকাক লৈছিলে প্ৰথম বাহিৰত দাদাজন আছিলে, তেওঁক মানে সুধিলে মহৰি ক'ত থাকে বুলি কিনি, তো তেখেতে ৰুমটো দেখাই দিলে। তাৰপাছত গৌতম বুলি কোৱা এজন, তেখেতৰ নাম গৌতম বসুমতাৰী হয়, তাৰপিছত তেখেতক ৰুমৰ পৰা উঠাই আনিলে। উঠাৰ পিছত অনাৰ লগে লগে এজন মেনেজাৰ ছাৰ আহি পাইছিলে, তো মেনেজাৰ গেটৰ সন্মুখতে মেনেজাৰক ৰখালে। তো মেনেজাৰ ৰখাৰ পিছত দুজনকে ঠেলা চাকৰি নি কিনাৰ নদী কিনাৰ দি লৈ গৈছিলে। হয়, নিশ্চয় এইজন আছিলে যিহেতু চাহ ফেক্টৰীটোত নিশাৰ কৰ্মৰত অৱস্থাত থকা এজন অন্য কৰ্মচাৰী। ইতিমধ্যে দেখা গৈছে তিনিচুকীয়া জিলাত বহু বিৰতিৰ পিছত পুনৰ এই অপহৰণ কাণ্ড যিহেতু সংঘটিত হৈছে, আৰু এই অপহৰণ কাণ্ডৰ পিছত দেখা গৈছে এক চাঞ্চল্য বিৰাজ কৰিছে। আৰু বৰ্তমান তিনিচুকীয়া জিলাৰ এছ পি, তিনিচুকীয়া জিলাৰ আৰক্ষী প্ৰশাসন এই যি চাহ ফেক্টৰীত আহি উপস্থিত হৈছে, তেওঁলোকে তদন্ত অব্যাহত ৰাখিছে। আৰু তেওঁলোকে সন্দেহ প্ৰকাশ কৰিছে যিহেতু ইতিমধ্যে এই যি অপহৰণ কাণ্ড, এই অপহৰণ কাণ্ডৰ লগত আলফা স্বাধীনে জড়িত থাকিব লাগিব বুলি তেওঁলোকে ব্যক্ত কৰিছে। আৰু যিহেতু যিটো স্থানত এই অপহৰণ কাণ্ড সংঘটিত হৈছে, ইতিমধ্যে দেখা গৈছে আমি বৰ্তমান সেই দৃশ্য প্ৰত্যক্ষ কৰাব লৈছোঁ, এই যে আৰক্ষী প্ৰশাসন ইয়াতে তদন্ত অব্যাহত ৰাখিছে, তেওঁলোকে ইয়াতে আহিছে। আৰু এই যি স্থান, সেই স্থানৰ সমীপতে যিটো লাগি আছে তিৰাপ নৈ, আৰু এই তিৰাপ নৈৰ পিছত দেখা গৈছে অৰুণাচল বৰ্ডাৰ, যিটো আলফা স্বাধীনৰ এক ঘাটি বুলি যিটো ইয়াত চিহ্নিত হৈ আছে। কিন্তু অসম অৰুণাচল একেবাৰে সীমামূৰীয়া এই অঞ্চল জাগোন 10 মাইল, আৰু সেই 10 মাইলত বহু বিৰতিৰ পিছত পুনৰ আলফা স্বাধীনে এনেধৰণৰ অপহৰণ কাণ্ড সংঘটিত কৰিবলৈ যিহেতু যোৱাকালি চেষ্টা চলাই তেওঁলোকে সক্ষম হৈছে। আৰু দেখা গৈছে এই অপহৰণ কাণ্ডৰ আঁৰত কি ঘটনা থাকিব পাৰে বা তেওঁলোকৰ কোনো ধন দাবী থাকিব পাৰে, ইয়ালৈ কোনো নিশ্চিত হোৱা নাই, কিয়নো বৰ্তমানলৈকে আৰক্ষী প্ৰশাসনেও এই ক্ষেত্ৰত কোনো ধৰণৰ নিশ্চিত তথ্য প্ৰকাশ কৰা নাই। তেওঁলোকে তদন্ত অব্যাহত ৰাখিছে, কিন্তু বৰ্তমান মুহূৰ্তলৈকে এই ফেক্টৰীৰ যি মহৰী হিচাপে কৰ্মৰত আছিল গৌতম বসুমতাৰীক তেওঁ উদ্ধাৰ কৰিবলৈ অৰুণাচল লগতে অসমৰ বিভিন্ন প্ৰান্তত তদন্ত অব্যাহত ৰাখিছে আৰক্ষী প্ৰশাসনে। ইয়াত আমি জাগোন থানাত এটা ৰিপৰ্ট পাইছোঁ, এটা আৰ্মছ পাৰ্টি 5-6 মানুহ হ'ব, এইটো ইয়াত টি ফেক্টৰীত আহিছে, আৰু যি গৌতম বসুমতাৰী বুলি এটা মানুহ কাম কৰে ইয়াত ষ্টাফ, তেওঁক লৈ গৈছে। এইটো খবৰ পোৱাৰ পিছত আমি লগে লগে ইয়াত আহিছোঁ, আৰু আমি তদন্ত এতিয়া কৰি আছোঁ। আমি চি চি টিভি ফুটেজ পাইছোঁ, চি চি টিভি ফুটেজ মতে 5-6 মানুহ হ'ব, আৰু কোনটো ৰাস্তাত গৈছে, কোনফালে গৈছে, এইটো আমি ক্লিউ পাইছোঁ। এইমতে আমাৰ চাৰ্চ অপাৰেশ্যন চলি আছে। চিনাক্ত হৈছে নেকি এতিয়া কোন জড়িত আছে, কাৰণ মৃগাংক অসমৰ মুভমেণ্ট আচলতে গম পোৱা আছে? আমি ইনপুটটো পাইছোঁ, কিন্তু একজেক্টলি কৰবৰেট হোৱা নাই। এইটো চি চি টিভি ফুটেজ যে আছে ক্লিয়াৰ নাই, তথাপি এইটো আমি কৰবৰেট কৰি আছোঁ, কিন্তু এটা আৰ্ম গ্ৰুপ, ইনচাৰ্জেণ্ট গ্ৰুপ হ'ব পাৰিব, এইটো আমি খবৰ পাইছোঁ। ছাৰ এনেই এতিয়া অপাৰেশ্যনটো অব্যাহত আছে? অপাৰেশ্যন অব্যাহত আছে, আমি যি অৰুণাচল এৰিয়াত আমাৰ গোটেইখিনি পাৰ্টি সোমাইছে, আমি যি যি জেগাত বৰ্ডাৰ এক্সিট পইণ্ট আছে গোটেইখিনি আমি চিল কৰি আছোঁ। আপোনালোকে এইটোৱে আমি কৈছোঁ কি একজেক্টলি আমি ক'ব নোৱাৰোঁ, আমি ভেৰিফাই কৰাৰ পিছতে আপোনাক ক'ব পাৰিম। যোৱাকালি ৰাতি 10:30 বাজিছে আৰু, তো আমি ডিউটি কৰি আছিলোঁ ভিতৰত, তো কোনফালেদি আহিলে নাজানো, 5-6 আহিছে আৰু, আৰু আহি পেলাই ভিতৰত সোমাইছে। তো প্ৰথমে আমি ফৌজি বুলি ভাবিছিলোঁ, ইণ্ডিয়ান আৰ্মি বুলি ভাবিছিলোঁ, মানে পুৰা ইণ্ডিয়ান আৰ্মি ড্ৰেছতে আহিছে তেওঁলোক। তো আহিয়ে মানে প্ৰথমে মোক দেখি মাতিলে, মাতি মেলি ওচৰলৈ মাতিলে, ওচৰলৈ মাতাৰ পিছত মানে মোবাইলটো দে বুলি ক'লে, মোবাইলো দিলোঁ, মোবাইলৰ পিছত লকটো খুলি বুলি ক'লে, লকটো খুলি দিলোঁ, খোলাৰ পিছত মোবাইলটো ফ্লাইমত মাৰি থৈ দিলে। তাৰপিছতে অকণমান আমাক বাহিৰলৈ ওলাই বুলি ক'লে, বাহিৰলৈ ওলাই আহিলোঁ, বাহিৰলৈ অহা ওলাই অহাৰ পিছত কৈছে তহঁতি ইয়াতে থিয় হৈ থাক, লৰচ নকবি, লৰচ বুলি গুলি মাৰি দিবি, সেনেকৈ বুলি কৈছে আমাক, ভয় আছে, আমাক ভয় লাগিছে। তাৰ অলপ পিছতে আমাৰ বাহিৰত আৰু এজন চিকিউৰিটি দাদা এজন আছিলে,
তো দাদা ওচৰলৈ গ'ল। তো দাদা ক'লে মহি ৰুম কোনটো হয়, তো তেখেতে দেখাইলে মহি ৰুমটো, আৰু তেখেতৰ নাম আছিলে গৌতম বসুমতাৰী। তো তেখেতে শুই আছিলে, শুই থকা অৱস্থাত তেখেতক উঠালে, তো উঠা তেখেতক উঠাই উঠোঁতে বাহিৰৰ পৰা ওলাই আনোতে সেইখিনি সময়ত আমাৰ মেজৰ ছাৰ আহি পাইছেহি। মেজৰ ছাৰ আহি পাওঁতে গেটৰ মুখত পাইছে, তো মেজৰ ছাৰক ধৰিলে, তো দুজনকে ঠেলা আছা দি কৰি মেলি কোনফালদি লৈ গ'ল, গম নাপালো। দুজনকে লৈ গৈছিলে, আৰু মেজৰ ছাৰৰ পিছত উভতি আহিলে তেখেতক এৰি দিলে। তেখেতৰ অলপ গাটোবোৰ ভাল নহয়, চুগাৰ হাই প্ৰেছাৰ তেনেকুৱা আছিলে, তো খুচিয়াব নাই বৰ ভালকৈ, তেখেতক এৰি দিলে। আৰু সিজন গৌতম বসুন্ধৰী বুলি কৈ তেখেতক লৈ গুচি গ'ল। পল্টন বজাৰৰ একাংশ হোটেলৰ বিৰুদ্ধে জি এম চিয়ে চলালে অভিযান। নিশা একাংশ হোটেলৰ বিৰুদ্ধে জি এম চিয়ে চলালে অভিযান। পল্টন বজাৰৰ কেইবাখনো হোটেলৰ বিৰুদ্ধে আছে গুৰুতৰ অভিযোগ। অস্বাস্থ্যকৰ পৰিৱেশত খাদ্য প্ৰস্তুত কৰি গ্ৰাহকক খোৱাৰ অভিযোগ আছে কেইবাখনো হোটেলৰ বিৰুদ্ধে। জি এম চি এনফৰ্চমেণ্ট বিষয়াৰ নেতৃত্বত চলিল এই অভিযান। নিশা দিল খুজ পঞ্জাবী ধাবাৰ লগতে আন কেইবাখনো হোটেলত চলিছে এই অভিযান। অভিযানকাৰী দলটোৱে অভিযোগ উঠা অনুসৰি কদৰ্যৱ পৰিৱেশত খাদ্য সামগ্ৰী ৰখা প্ৰত্যক্ষ কৰে। এসপ্তাহৰ আগৰ মাংস ওলাল ফ্ৰিজত, ফ্ৰিজত মাংসত পোক লাগি যোৱা প্ৰত্যক্ষ কৰে অভিযানকাৰী দলটোৱে। হোটেলখনৰ অস্বাস্থ্যকৰ পৰিৱেশত খাদ্য প্ৰস্তুত কৰাৰ লগতে পুৰণি সামগ্ৰী ৰাখি গ্ৰাহকক খুৱাই অহাৰো অভিযোগ উত্থাপন হৈছে। হোটেলখন চিল কৰি দিয়ে অভিযানকাৰী দলটোৱে। হাজোত এগৰাকী বোৱাৰীক অকথ্য নিৰ্যাতন। লেডী দনৰূপী শাহুৱেকে যৌতুক বিচাৰি বৰষা দাস নামৰ বোৱাৰীগৰাকীক চলাই নিৰ্যাতন। হাজোৰ কুলহাটীত সংঘটিত হৈছে ঘটনাটো। বিয়াৰ পিছৰে পৰা বোৱাৰী বৰষা দাসক বিভিন্ন ধৰণে অত্যাচাৰ চলাইছিল শাহু সাবিত্ৰী দাসে। অত্যাচাৰৰ সীমা অতিক্ৰম কৰি পুত্ৰ বধূ উতলা গৰম পানী ঢালি দিয়াৰ ঘটনা পোহৰলৈ আহিছে। ইতিমধ্যে ৰঙাঘৰৰ আলহী হৈছে শাহুৱেক সাবিত্ৰী দাস। এই ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ চিকিৎসালয়ত ভৰ্তি হ'বলগীয়া হৈছিল বৰষা দাসৰ লগতে তেওঁৰ ছমহীয়া সন্তানটিও। পাছত জামিনত কাৰাগাৰৰ পৰা ওলাই আহি শাহু সাবিত্ৰী দাসে পুনৰ আৰম্ভ কৰে বোৱাৰীৰ বৰষা দাসৰ ওপৰত শাৰীৰিক অত্যাচাৰ। কেৱল সাবিত্ৰী দাসে নহয়, তেওঁৰ জীয়ৰী প্ৰণীতা দাস আৰু জোঁৱাই নাৰায়ণ দাসৰ বিৰুদ্ধে উত্থাপিত হৈছে বৰষাৰ ওপৰত নিৰ্যাতন চলোৱাৰ গুৰুতৰ অভিযোগ, যাৰ বাবে এতিয়া শহুৰৰ ঘৰ এৰি মাতৃগৃহত আশ্ৰয় ল'বলগীয়া হৈছে বৰষাই। জেলৰ পৰা ওলোৱাৰ পাছতো শাহুৱেক সাবিত্ৰী দাসে পুত্ৰ প্ৰণৱ দাসক ত্যাজ্য পুত্ৰ কৰাৰ ভাবুকি দিয়াৰ লগতে বোৱাৰীককো সম্পত্তি বিচাৰি ভয় ভাবুকি প্ৰদান কৰাৰ অভিযোগ, যাৰ বাবে এতিয়া পুনৰ ন্যায় আৰু নিৰাপত্তা বিচাৰি হতাশাত ভোগা বৰষা দাস আৰু স্বামী প্ৰণৱ দাসে হাজো আৰক্ষীৰ কাষ চাপিছে। মোৰ হাজবেণ্ডৰ নাম প্ৰণৱ দাস আৰু মোৰ খাহুৱে বহুত অত্যাচাৰ কৰে বা মোৰ বিয়াৰ পাছত যৌতুক বা ফ্ৰিজ, টিভি, ফেন এইবিলাক নেদিয়ে বহুত নানান ধৰণৰ গালি আৰু বায়েক আৰু ভিনীয়েক বা সেইগিলাক তাৰমানে মোক বহুত অত্যাচাৰ কৰি মানে থাকিব নোৱাৰা কৰি দিছে। গুৱাহাটীৰ মালিগাঁৱৰ পৰা এগৰাকী ছাত্ৰী সন্ধানহীন হৈছে। হঠাৎ নিখোজ নিবেদিতা দাস নামৰ ছাত্ৰীগৰাকী সন্ধানহীন হৈ আছে। বিদ্যালয়লৈ যোৱাৰ পাছৰ পৰা নিখোজ হৈ আছে ছাত্ৰীগৰাকী। অম্বিকাগিৰি উচ্চ মাধ্যমিক বিদ্যালয়ৰ অষ্টম শ্ৰেণীৰ ছাত্ৰী নিবেদিতা বুধবাৰে পুৱাৰে পৰা নিৰ্দিষ্ট হৈ আছে মেধাৱী ছাত্ৰীগৰাকী। ছাত্ৰীগৰাকী নিৰ্দিষ্ট হোৱাৰ পাছৰ পৰা পৰিয়ালৰ মাজত লাগিছে হাহাকাৰ। ঘটনা সন্দৰ্ভত আৰক্ষী থানাত দাখিল কৰা হৈছে এজাহাৰ। থানাৰ পৰা উৰণ সেতুৰ কেইবা লক্ষাধিক টকাৰ ড্ৰাগছসহ গ্ৰেপ্তাৰ এটা ড্ৰাগছ পেডেলাৰ। বশিষ্ঠ আৰক্ষী অভিযান চলাই গ্ৰেপ্তাৰ কৰে ড্ৰাগছ পেডেলাৰটোক। অভিযানত জব্দ হৈছে 17টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ, A01EW356H নম্বৰৰ এখন স্কুটিত লুকুৱাই আনিছিল ড্ৰাগছখিনি। ধৃত সৰবৰাহকাৰীটোৰ নাম হৈছে ধ্ৰুৱজ্যোতি কলিতা। গোৱালপাৰাৰ নৱাগত শিমলিতোলাত ড্ৰাগছৰ বিৰুদ্ধে মাতৃ আৰক্ষী অভিযান। অভিযানত গ্ৰেপ্তাৰ মইনাল হক, ইউচুফ আলী, ছাদ্দাম আলী নামৰ তিনি সৰবৰাহকাৰী। অভিযানত জব্দ হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ, লগতে কফ চিৰাপৰ বটল। A01AY9089 নম্বৰ এখন বাহনত কঢ়িয়াই আনিছিল কফ চিৰাপখিনি। মণিপুৰৰ চুৰাচান্দপুৰৰ তুইবং মহকুমাৰ প্ৰশাসনৰ সান্ধ্য আইন এগৰাকী জনজাতীয় মহিলাক দোকানৰ ভিতৰতে এজন বহিৰাগত ব্যৱসায়ীয়ে নিৰ্যাতন চলোৱাৰ চেষ্টা লৈ কেন্দ্ৰ কৰি বৃহত্তৰ অঞ্চলটোত তীব্ৰ উত্তেজনাৰ সৃষ্টি হয়। ঘটনাৰ পাছতে তুইবং বজাৰৰ কেইবাখনো দোকানত অগ্নি সংযোগৰ ঘটনা সংঘটিত হৈছে। মহিলাগৰাকীৰ ন্যায়ৰ দাবীত ৰাজপথত টায়াৰ জ্বলাই পথ অৱৰোধ কাৰ্যসূচী কৰা হৈছে, যাৰ বাবে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে অঞ্চলটোত 5 জনতকৈ অধিক লোক সমবেত হোৱা, অস্ত্ৰ ব্যৱহাৰত নিষেধাজ্ঞা আৰোপ কৰা আদি সান্ধ্য আইন দিয়া হৈছে। প্ৰতিবাদকাৰীয়ে 12 ঘণ্টীয়া তুইবং বজাৰ বন্ধৰ কথা ঘোষণাৰ পৰিপ্ৰেক্ষিতত সেই সময়খিনিত যাতে কোনো হিংসাত্মক ঘটনা সংঘটিত নহয় তাক লৈ সস্তম হৈ আছে
প্রশাসন গড়ি তোলা হয়েছে কটকটিয়া নিরাপত্তা বেষ্টনী। তুইবং মহকুমার জেলা দণ্ডাধীশ ধরুণ কুমারে তাৎক্ষণিকভাবে সান্ধ্য আইন জারি করেছে। মৰাণত ঘটিলে এক লাজ লগা ঘটনা। দুই নাবালক নাবালিকাৰ দীৰ্ঘদিন ধৰি প্ৰেমৰ সম্পৰ্ক। প্ৰেমিক কিশোৰৰ বয়স 17 আৰু প্ৰেমিকাৰ বয়স মাত্ৰ 14। কিন্তু কেৱল প্ৰেমেই নহয়, আত্মহত্যা হৈ পৰিল কিশোৰীগৰাকী। সম্প্ৰতি 7 মাহৰ কিশোৰীগৰাকী আত্মহত্যা হৈ আছে আৰু এই ঘটনাৰ বাবে আৰক্ষীয়ে আটক কৰিছে প্ৰেমিকক। কিশোৰীগৰাকীৰ স্বাস্থ্য পৰীক্ষাৰ বাবে চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে। মৰাণ থানাৰ অন্তৰ্গত থাওৰা অঞ্চলত ঘটিছে এই ঘটনা। আৰক্ষীয়ে পক্সৰ অধীনত গোচৰ ৰুজু কৰি অব্যাহত ৰাখিছে তদন্ত। মই মানে এনেকৈ দুঃখিত হৈছোঁ যে যাতে যে মোৰ ল'ৰাটো এনেকৈ ফচি নাযাওক, মই ছোৱালীটোক মই নিজৰ গাঁতত লৈছোঁ আমি, আৰু যাতে যে তেনেকৈ আৰু এইটো যিটো ভুল হ'ল আৰু নেক্সট টাইম আৰু কাৰো হ'ব নালাগে। দীপাংকৰক বিচাৰি অসম আৰক্ষীৰ পিছত এবাৰ হাহাকাৰ লাগিছে CBI-ৰ। তেনে সময়তে খবৰ আহিছে শ শ লোকৰ হাজাৰ কোটি টকা লুণ্ঠন চলাই গোৱাত আত্মসমৰ্পণ কৰিছে দীপাংকৰ বৰ্মনে। কিন্তু গোৱাটো প্ৰতি মুহূৰ্তত চুং সলাইছে চতুৰ চালাক দীপাংকৰে। দীপাংকৰ বৰ্মনক বিচাৰি হাহাকাৰ লাগিছে CBI-ৰো। ট্ৰেডিং কেলেংকাৰী খলনায়ক দীপাংকৰে গোৱাত আত্মগোপন কৰাৰ তথ্য। দীপাংকৰৰ গোচৰৰ তদন্তৰ বাবে SIT গঠন CBI। শ শ লোকৰ হাজাৰ হাজাৰ কোটি টকা লুণ্ঠন চলাই গোৱাত আত্মগোপন কৰিছে চতুৰ দীপাংকৰ বৰ্মনে। দীপাংকৰক বিচাৰি অসম আৰক্ষীৰ পাছত এইবাৰ হাহাকাৰ লাগিছে CBI-ৰ দলৰো। দীপাংকৰ বৰ্মনে বিদেশলৈ যাবলৈ যুঁজা কৰাৰ সময়তে আৰক্ষীয়ে বাতিল কৰি থৈছে পাছপোৰ্ট, জব্দ কৰিছে যাৱতীয় নথি পত্ৰ। কিন্তু গোৱাটো প্ৰতি মুহূৰ্তত চুং সলাইছে চতুৰ চালাক দীপাংকৰে। প্ৰথমে মুম্বাই, তাৰ পাছত হায়দৰাবাদ আৰু পাছত গোৱাত আত্মগোপন কৰি দীপাংকৰে সম্পৰ্ক ৰাখিছে একাংশ নিকট ব্যক্তিৰ। ডিজিটেল কাৰেঞ্চিৰ জৰিয়তে সকলো ধন লৈ গৈছিল ধুৰন্ধৰ দীপাংকৰে। একে সময়তে CBI-এ ট্ৰেডিং কেলেংকাৰীক লৈ গঠন কৰিছে এটা SIT। দিল্লী, গুৱাহাটী আৰু মেঘালয়ৰ CBI-ৰ বিষয়াৰ দ্বাৰা গঠন কৰা হৈছে এই SIT। আনহাতে ট্ৰেডিং কেলেংকাৰীক লৈ CBI-ৰ আদালতত ৰুজু কৰা সকলো গোচৰ CBI-ৰ ন্যায়াধীশে হস্তান্তৰ কৰিলে বিশেষ ন্যায়াধীশলৈ। তদন্তৰ অগ্ৰগতি কিমান আগবাঢ়িছে, অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ বাকী আছে নেকি, সকলো গোচৰ একেটা গোচৰৰ আওতালৈ আনিব পাৰি নেকি, সকলো চাব বিশেষ ন্যায়াধীশে। বিশেষ ন্যায়াধীশে সকলোখিনি চোৱাৰ পাছতহে CBI-ৰ আদালতে সিদ্ধান্ত ল'ব কিমান গোচৰ পঞ্জীয়ন কৰি আগবঢ়াই নিব বিচাৰ প্ৰক্ৰিয়া। বৰ্তমান ৰুজু কৰা 6টা গোচৰৰ সকলো তদন্তই আছিল অসম্পূৰ্ণ। গ্ৰেপ্তাৰ হোৱা নাছিল 19 অভিযুক্তৰ বহুকেইজন। আধৰুৱাকৈ থোৱা তদন্তৰ বাবেই প্ৰাৰম্ভিক সকলো কাম চাবৰ বাবে দায়িত্ব পঠালে বিশেষ ন্যায়াধীশলৈ। ফলত ইতিপূৰ্বে গ্ৰেপ্তাৰ হোৱা অভিযুক্তকো বিশেষ ন্যায়াধীশৰ ওচৰত হাজিৰ কৰাই CBI-এ ল'ব নিজৰ জিম্মাত। বীৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰঙিয়া আৰক্ষী স্থানত এন্দুৰ। ৰাইজে ধৰি বান্ধি এন্দুৰক গতালে আৰক্ষী হাতত। বেংক একাউণ্ট হেক কৰি এন্দুৰে লুটিছিল প্ৰায় 1,99,807 টকা। 6 মাহ পলাতক হৈ থকাৰ পিছত অৱশেষত আৰক্ষী জালত পৰে জাহিৰুল ইছলাম ওৰফে এন্দুৰ নামৰ চিলনি চোৰটো। লকআপত সোমাল এন্দুৰ, ৰঙিয়া আৰক্ষীৰ জালত পৰিল এন্দুৰ। ৰাইজে ধৰি বান্ধি আৰক্ষীৰ হাতত গতালে এন্দুৰক। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি এন্দুৰক সোমোৱালে ৰঙিয়া থানাৰ লকআপত, কাৰণ এন্দুৰে কৰিলে ভয়ংকৰ কাণ্ড। স্বভাৱতে চোৰ এন্দুৰে লুটি নিলে এজন ব্যক্তিৰ আৰ্জিত সমুদায় ধন। এন্দুৰ ওৰফে জাহিৰুল আলমে ভাৰতীয় ষ্টেট বেংকৰ গ্ৰাহক তথা ৰঙিয়াৰ সমীপৰ উদিয়ানা নিবাসী আজিজুৰ ৰহমানৰ একাউণ্টৰ পৰা লুটিলে প্ৰায় 2,00,000 টকা। ট্ৰেন্সফাৰ কৰাৰ পিছত মই লগে লগে অফিচ ছাৰৰ তাতে আহি বেংকৰ ষ্টেটমেণ্টটো দি মোৰ একাউণ্টটো হল কৰি থৈছিলোঁ। আজিকালি মোবাইলে সকলো লোকৰ বেংক। মোবাইল চুৰ কৰি এই এন্দুৰ চোৰে হাত দিলে বেংক একাউণ্টত। চিলনি চোৰে মোবাইল থপিয়াই কিমান ভয়ংকৰ কাণ্ড কৰিব পাৰে তাৰে উদাহৰণ দেখুৱালে এন্দুৰ ওৰফে জাহিৰুলে।
যোৱা ছমাহ আগতে আজিজুর রহমান নামৰ ব্যক্তিজনৰ মোবাইলটো থপিয়াই নিছিল জাহিৰুলে। তাৰ পিছতে মোবাইলৰ পৰা একাউণ্ট হেক কৰি লুটিলে প্ৰায় 119,807 টকা। ঘটনা সন্দৰ্ভত ভুক্তভোগী লোকজনে ৰঙিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰাৰ পিছতে আৰক্ষীয়ে জালত পেলাই এইটো এন্দুৰ উৰফে জাহিৰুল। আৰক্ষীৰ মতে ৰঙিয়াৰ পিতাম্বৰ হাত বজালিৰ জাহিৰুল আলম উৰফে এন্দুৰে প্ৰথমে চিলনি চুৰৰ পদ্ধতিত মোবাইলটো চুৰি কৰে। তাৰ পিছদিনা এন্দুৰে গুগল পে'ৰ ইউ পি আইৰ দ্বাৰা বেংক একাউণ্টৰ ধন নিজৰ পত্নীৰ একাউণ্টলৈ হস্তান্তৰ কৰি 2,00,000 টকা লুটি নিয়ে। আৰক্ষীয়ে জাহিৰুল উৰফে এন্দুৰ আৰু তেওঁৰ পত্নীৰ সন্ধানত নামি পৰে, যদিও সুদীৰ্ঘ ছমাহে পলাতক হৈ আছিল জাহিৰুল। অৱশেষত মঙলবাৰে ভুক্তভোগী আজিজুৰ ৰহমানে কেইগৰাকীমান যুৱকৰ নেতৃত্বত অভিযান চলাই জাহিৰুল আলম উৰফে এন্দুৰক কৰায়ত্ত কৰি আৰক্ষীক গতাই দিয়ে। ভুক্তভোগী যুৱকজনে আৰক্ষীক অনুৰোধ জনাইছে এই ক্ষেত্ৰত আৰক্ষীয়ে যাতে উচিত তদন্ত কৰি দোষীক শাস্তি দিয়ে। ৰঙিয়াৰ পৰা ইনামুল ইছলামৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। গুৱাহাটীত লুটপাট চলোৱা ডকাইতৰ দলক গ্ৰেপ্তাৰ। ধুবুৰীত গ্ৰেপ্তাৰ হৈছে 7টা ডকাইত। গুৱাহাটীত সংঘটিত কৰিছিল কেইবাটাও ডকাইতি। গৃহস্থক হাত ভৰি বান্ধি লুটপাট চলাইছিল ডকাইতৰ দলটোৱে। নুনমাটি দিছপুৰ হাতীগাঁও থানাত ৰুজু হৈছিল ডকাইতিৰ গোচৰ। 7 ডকাইতৰ দলটোক গ্ৰেপ্তাৰ কৰিছে হাতীগাঁও আৰক্ষীয়ে। আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক দীপাংকৰ দাসৰ সৈতে। দীপাংকৰ দাস, শেহতীয়া খবৰ জানিব বিচাৰিছোঁ। ইতিমধ্যে 7টা ডকাইতক গ্ৰেপ্তাৰ কৰিছে। প্ৰিয়ংকা, চাওক, যোৱা যদি আমি 2-3 মাহৰ ভিতৰত গুৱাহাটীত লক্ষ্য কৰোঁ, তেতিয়াহ'লে কেইবাটাও চাঞ্চল্যকৰ ডকাইতিকাণ্ডৰ ঘটনা সংঘটিত হৈছিল আৰু এই গোটেই ঘটনাৰ সঠিক তদন্ত আৰক্ষীয়ে অব্যাহত ৰাখিছিল। আৰু শেহতীয়াকৈ আজি জানিব পৰা মতে ধুবুৰীৰ পৰা 7টাকৈ দুৰ্ধৰ্ষ ডকাইতক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু গুৱাহাটী আৰক্ষীৰ কেইবাখনো আৰক্ষী থানাত এই ধৰণৰ ডকাইতি কাণ্ডৰ ঘটনাৰ গোচৰ ৰুজু হৈছিল। আৰু গোটেইকেইটা ঘটনাৰ যদি আমি চাওঁ, তেতিয়াহ'লে এইটো ঘটনা এতিয়া আনটো ঘটনাৰ সামঞ্জস্য আছিল। অৰ্থাৎ সাদৃশ্যৰে তেওঁলোকে গোটেই লুটপাটৰ ঘটনা সংঘটিত কৰিছিল আৰু গোটেইকেইটা ঘটনাৰে জড়িত থকাৰ সঠিক তথ্য প্ৰমাণৰ ভিত্তিত আজি মোক কিছুসময় পূৰ্বে হাতীগাঁও আৰক্ষীয়ে ধুবুৰীৰ পৰা 7টাকৈ এই দুৰ্ধৰ্ষ ডকাইতক গ্ৰেপ্তাৰ কৰিছে। তেওঁলোকক গুৱাহাটীলৈ অনা হৈছে, গতিকে তেওঁলোকক আৰু অধিক সোধপোচ কৰিলে এই গেংটোৰ সৈতে জড়িত হৈ থকা কিন্তু কেইবাটাও সদস্য যে গ্ৰেপ্তাৰ হ'ব সেয়া প্ৰায় নিশ্চিত। আৰু আমি জানো যে গুৱাহাটীত যে স্প্ৰে মাৰি খিৰিকীৰ গ্ৰিল ভাঙি ডকাইতিয়ে ঘৰত প্ৰৱেশ কৰে, তাৰপাছত ঘৰৰ মূল্যৱান সা সামগ্ৰী তেওঁলোকে লুটি নিবলৈ সক্ষম হয়। আৰু একেই খুব অস্তাৰ আছিলে এই গোটেইকেইটা ডকাইত আৰু এই ধৰণৰ কাণ্ডৰে তেওঁলোকক জড়িত থকাৰ সঠিক তথ্য প্ৰমাণ আৰক্ষীয়ে পাইছে আৰু এটা ডাঙৰ ছাকচেছ গুৱাহাটী আৰক্ষীৰ বাবে। তেওঁলোকে খবৰ পাইছে, ধুবুৰীলৈ গৈছে, গৈ তেওঁলোকে অতি কৌশলগতভাৱে আটাইকেইটা ডকাইতক তেওঁলোকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। গতিকে কিছু স্বস্তিৰ নিশ্বাস আৰক্ষীৰ বাবেও, কাৰণ দুৰ্ধৰ্ষ ডকাইত গেঙৰ মষ্ট ৱান্টেড ডকাইতক আজি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। তেওঁলোকক পুনৰ নিজৰ জিম্মাত ল'ব আৰক্ষীয়ে, গতিকে আৰু কিছু অনুসন্ধান আৰক্ষীৰ বাবে খুবেই প্ৰয়োজন আছে। হয়, নিশ্চয়কৈ ধন্যবাদ জনাইছো দীপাংকৰ। শুই থকা স্মাৰ্ট আৰক্ষীক অপেন চেলেঞ্জ দি আৰক্ষীৰ জিম্মাৰ পৰা পলাল গাড়ী চোৰ। আৰক্ষীৰ লালকাল টোপনি অপৰাধীক পাতি দিলে পলায়নৰ ৰঙা দলিচা। হেণ্ডকাপ পিন্ধা অৱস্থাতে পলাল 2 গাড়ী চোৰ। শুই থকা আৰক্ষীৰ নাকৰ তলেৰে পলাল দুৰ্ধৰ্ষ গাড়ী চোৰ। আৰক্ষীৰ পেহুফালি বতাহত মিলি গ'ল 2 অভিযুক্ত। হেণ্ডকাফসহ পাপা গাড়ীৰ পৰা জঁপিয়াই পলায়ন 2 আসামীৰ। স্মাৰ্ট আৰক্ষীক অপেন চেলেঞ্জ দি আৰক্ষীৰ জিম্মাৰ পৰাই পলাল 2 দুৰ্ধৰ্ষ গাড়ী চোৰ। গুৱাহাটীৰ স্মাৰ্ট আৰক্ষীতকৈ চতুৰ চোৰৰ এই কাণ্ডৰ পিছতে নাক কটা গৈছে খাকী পোছাকধাৰীৰ। গুৱাহাটী মহানগৰ আৰক্ষীৰ নাক কাটি এইবাৰ পলাইছে 2 গাড়ী চোৰ। সাধাৰণ চোৰ নহয়, 2 গাড়ী চোৰক ফটাহিল আম্বাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আৰু বিয়লিৰ ভাগত গ্ৰেপ্তাৰ কৰি তেওঁলোকক নিশাৰ আন্ধাৰত তেওঁলোকক মেডিকেল কৰাবলৈ আনিছিলে। অৰ্থাৎ তেওঁলোকক যেতিয়া স্বাস্থ্য পৰীক্ষা কৰোৱাৰ বাবে অনা হৈছিল, তেতিয়াই তেওঁলোকে হেণ্ডকাফসহ আৰক্ষীৰ জিম্মাৰ পৰা তেওঁলোকে পলাই যাবলৈ সক্ষম হৈছিল। নিশা কৰ্তব্যৰত ফটাখিল আৰক্ষীৰ লালকাল টোপনি। আৰক্ষীৰ চলন্ত বাহনৰ পৰা হেণ্ডকাফসহ জাপ 2 আসামীৰ। গুৱাহাটীৰ এইখন ফটাখিল আম্বাৰী আৰক্ষী থানাই গ্ৰেপ্তাৰ কৰা 2 অভিযুক্তক স্বাস্থ্য পৰীক্ষা কৰাবলৈ নিয়াৰ পথতে ঘটিল আৰক্ষীৰ নাক কটা যোৱা ঘটনাটো। গাড়ী চুৰি চক্ৰৰে জড়িতৰ অভিযোগ আছিল ৰাহুল ৰাভা, বিকাশ বড়োৰ বিৰুদ্ধে। গ্ৰেপ্তাৰৰ পিছত দুয়োকে নিয়া হৈছিল ধীৰেণ কলাৰ হস্পিটেললৈ। ডাঙৰ চেলেঞ্জ দিছে
আৰু চেলেঞ্জ দি আৰক্ষীৰ জিম্মাৰ পৰাই আৰক্ষীৰ কনিষ্টবল হওক আৰক্ষীৰ এছ আই পৰ্যায়ৰ বিষয়া আছিলে, কিন্তু তাৰে মাজৰে পৰাই পাপা গাড়ীলৈ তেওঁলোকক যেতিয়া লৈ অনা হৈছিল ফটাশিলৰ এফ আই আৰলৈ, তেতিয়াই তেওঁলোকে হাতত যি হেণ্ডকাফ লগোৱাৰ অৱস্থাতে তেওঁলোকে পলায়ন কৰি যাবলৈ সক্ষম হৈছিল। নিশা পাপা গাড়ীত আছিল এগৰাকী এছ আই, এজন কনিষ্টবল আৰু এজন হাবিলদাৰ। পাছে স্মাৰ্ট আৰক্ষীৰ দুৰ্বলতাৰ বাবেই পলাই যাবলৈ সক্ষম হ'ল দুয়ো। খালী হাতে থানালৈ ঘূৰি অহা আৰক্ষীয়ে দুই অভিযুক্তক বিচাৰি আৰম্ভ কৰিছে অভিযান। পাছে নাই, খবৰ নাই হেণ্ডকাফ পিন্ধিয়ে নিশা পলায়ন কৰা দুৰ্ধৰ্ষ ৰাহুল বিকাশ নামৰ দুই গাড়ী চোৰৰ। ইয়াৰ পূৰ্বেও বশিষ্ঠ হাতীগাঁও নুনমাটি আৰক্ষীৰ জিম্মাৰ পৰা পলাইছিল চোৰ টকাই। জালুকবাৰী ভৰলু ভয়ংকৰ আৰক্ষী থানাৰ ইতিহাসতো ঘটিছিল এনে কাণ্ড। প্ৰশ্ন হৈছে স্মাৰ্ট আৰক্ষী কিয় হৈছে ইমান দুৰ্বল? গুৱাহাটীৰ পৰা দীপাংকৰ দাস, নিউজ 18 অসম নৰ্থ ইষ্ট। কামিং আপ প্ৰেজেণ্টেড।